আমি কথা পাতো আহা। কবি জয়ন্ত চেতিয়া, আবৃত্তি নীলাঞ্জন মহন্ত। আমি কথা পাতো আহা, সহজ চেতনাৰ বসুধাৰ বোকাপানী শইচ বননিৰ। প্ৰতিবাদী শ্লোগানবোৰ আওৰোৱাৰ সমূলি মন নাই। বুকু ভেদি ওলাই আহে হিম চেঁচা হুমুনিয়া। সোণৰ দেশ গঢ়াৰ কথা শুনিবা জানো? মাটিৰ পৃথিৱীতেই ৰুই দিয়া ভাল এগোছা শইচৰে শিপা। কোন ক'ত থাকে? দেশে দুখ পালে দেশৰ মানুহকে মাতে। নদীতো গৰজি উঠে ঢৌ, নিনাদে সংশয়, দবা কাঁহত বাজিব খোজে ৰণদুন্দুভিৰ চেও। আচলতে একেলগে আহিছিল সমদলটো, গাত সানি লৈছিল একেটা সূৰুজৰ ৰ'দ। কিন্তু হঠাৎ যেন আমিবোৰে মোকলাই ললো নিজৰ নিজৰ আকুৰ গোজ বাট। সকলোৱে যেন ভাগে ভাগে ভগাই ল'ব আকাশ পৃথিৱী। বান্ধৈ আমি ক'লেই জানো ৰৈ দিব নদী, আঁতৰি দিব আকাশ। আমি ক'লেই জানো যন্ত্ৰণা সেই বাটেৰে আহে। যদি মোৰ হেঁপাহৰ ৰ'দজাকে জুই হৈ আপোনাক দহে, যদি আপোনাৰ জোনাকৰ বৰষুণ জাকে শিলাবৃষ্টি হৈ মোক বিন্ধে, আকাশটো একেখনেই, আপোনাৰো মোৰো। ঈদৰ কাচি জোনটোৱে মন্দিৰৰ চূড়াটোকো চুমি যায়। একেটা বেলিয়ে চিকুনাই দিয়ে চাৰিওটা চুবুৰীৰ ৰাতিৰ আন্ধাৰ। আচলতে আমাৰ কথাবোৰো হ'ব পাৰে শিলত কটা ভাস্কৰ্য, মৃন্ময় বন্তিৰে আঁউসীৰ তমসা নেওচি যদি গাব পাৰোঁ জোনাকী সাধুৰ সুগন্ধি মালিতা। আচলতে এনে কথাৰেই আৰম্ভ হয়, নিজান বাটবোৰ হৈ পৰে গমগমীয়া। শেষ হৈ আহে দুৰ্দিন, গেৰ ধৰা ধানৰ দৰে সুখৰ ভ্ৰূণ সাঁচি গা ভাৰী হয় সময়। ইতিহাসে তুলি দিয়ে সোণালী পৃষ্ঠা, কোনোবা প্ৰাচীন গুহাৰ শেলুৱৈ শিলতো উৰি থাকে সভ্যতাৰ সেউজীয়া নিচান।